জানমণি, মই কেৱল তোমাকে ভাল পাওঁ। তাই মোৰ অতীত আৰু তুমি মোৰ বৰ্তমান। মই বৰ্তমানক বিশ্বাস কৰোঁ। তোমাক সঁচা অন্তৰেৰে ভাল পাওঁ। তুমি মোক লগ দিবানে? কাৰণ মই তোমাৰ লগতে সুখী হ'ম। মই সকলো বুজিলোঁ ৰাগ, আৰু মই সদায় তোমাৰ লগত আছোঁ। এই সঞ্জয় লীলা ভঞ্চালী চিনেমা ডাইলগ বন্ধ কৰ, হোমৰ ঘৰলৈ আহ। চটমাংনি ফট বিবা কালুগা আয়ো সৰি কালুগা নমো নমো আক্রমণ জয় মা শশানকালি। আজি হেতুলে মোৰ মনত পৰিছে, ঐ কত ফচি গলি হৈ মই, ঐ কৃষ্ণ। এই মানুহটো ফচাই মাৰিব মানে বৰ দিছে, কিহতে লুকাই থাক। এই ৰাগক নামাৰিবা, ৰাগ তুমি মাৰা। ওম জয় শিবশংকর, ওম জয় মা কালী, জয় শিবশংকর। দেখিছা হেলমেট পিন্ধা মজা, জয় মা শশান কালী। তুমি পিন্ধি চোৱা না, দুখেই নাপায়। বাধ্য নকৰিবা, আফটাৰ অল তুমি মোৰ ভনী জোঁৱাই, প্লিজ গো বেক কৰা। বাচ্চা নেকি হে? কি চাইছ? মোৰ হাতিয়াৰ ওলাই যাব। মোৰ হাতিয়াৰ ক'ত আছে নাজানো, কিন্তু মোৰ হাতিয়াৰ ক'ত আছে জানো, সেইটো নুফুটে। দাদা প্লিজ হাতিয়াটো ৰাগক দি দিয়ক না, পটকৈ যদি আঙুলটো ডুবি যায় তেতিয়া কি হ'ব পাৰে? ইছ সৰি শক্তিমা, সৰি সংগীতা, সৰি দি দিয়ক না, প্লিজ প্লিজ প্লিজ। এইবোৰ কি কৰি আছা? মোৰ তাই বহুত মৰমৰ, ৰাগ লোৱা। নৱ কি কৰিছ এইবোৰ? এই দে তাইক। পাগল হৈছ নেকি তই? ইয়াৰ পৰা ওলাব লাগে জল্দা জল্দি। পুলিচ মাত, পুলিচ মাত, লৰচৰ নকৰিবি, পুলিচ মাত। নৱ তাইক এৰি দে। চোৱা সংগীতা, মই তোমাক ভাল পাইছিলোঁ সঁচা, কিন্তু তোমাৰ লগত মোৰ মন মিলা নাছিল। সদায় তুমিও অশান্তিত আছিলা, ময়ো আছিলোঁ। তুমি মোৰ পৰা কিয় আঁতৰি গৈছিলা সেইটো তুমিও জানা। ৰ'বা ৰাগ, চাওঁ এৰা। চোৱা সংগীতা, মই তোমাৰ কথা বুজোঁ। ভালপোৱা বিয়া এইবোৰ জোৰ জবৰদস্তি নহয়। তুমি জোৰ কৰি ৰাগৰ লগত বিয়া হৈ গ'লে না ৰাগ সুখত থাকিব না তুমি। তুমি যি যিবোৰ তাক নকৰিবলৈ ক'বা, সেইবোৰ যদি সি সদায় কৰিবলৈ লয়, তেতিয়া জানো তুমি এতিয়াতকৈ বেছি কষ্ট নাপাবানে? একচুৱেলি মৰম আৰু ভালপোৱাৰ কাৰণে বিশ্বাস আৰু বুজাপৰাৰ প্ৰয়োজন। এই দুটা বস্তুৱে যদি তোমালোকৰ মাজত নুসুমায় তেতিয়াহ'লে কেনেকৈ হ'ব? আফটাৰ অল বোথ চাইডেড লাভ জৰুৰী। আমি মানুহ, তাতকৈ আচৰিত আমাৰ মনটো। এনে কিছুমান সময় আহে যেতিয়া আমাৰ মনটোৱে কাৰোবাক বিচাৰে। সেইজনৰ লগত যদি আমাৰ মন নিমিলে, তেন্তে মনটোৱে স্বাৰ্থপৰৰ দৰে তাৰ ভাল লগা আন এটা মন বিচাৰি যায়। শ্বৰ্টলি ক'বলৈ গ'লে তাৰ মনটোৰ লগত তোমাৰ মনটো এতিয়া নিমিলা হৈ গ'ল। এতিয়া তাৰ মনে জানমণিক বিচাৰে আৰু জানমণিৰ মনো তাৰ লগত মিলি গ'ল। আফটাৰ অল হেপী।
আৰু মই সদায় তই সুখত থকাটোৱে বিচাৰোঁ। মোৰে ভুল হৈছিল, তই গোটেই জীৱন চকু পানী টুকি থকাৰ পৰা বাচিলি। ভালপোৱা হৃদয়ৰ অনুভূতি, এয়া প্ৰয়োজনীয় নহয় যে তুমি যিজনক ভালপোৱা সেই একেই অনুভূতি আনজনৰ তোমাৰ প্ৰতি থাকক। ভালপোৱাৰ নিজস্ব সন্মান আছে, মৰ্যাদা আছে। মুঠৰ ওপৰত দুজনৰ মন মিলিলেহে ভালপোৱা থাকিব, আৰু ভালপোৱা থাকিলেহে বিয়াবিলাক থাকিব, আৰু বিয়াবিলাক থাকিলেহে প্ৰভাত শৰ্মাৰ নিচিনা মানুহবিলাক বাচি থাকিব, হয়নে নহয়? তুমি কাক ভাল পাইছা সেইটো নেচাবা, তোমাক কোনে তোমাক বেছি ভাল পায় সেইটো ভাবিবা দে। মই স্বাৰ্থপৰ হৈ পৰিছিলো, কোনোদিনে ৰাগ যাতে তোমাৰ লগত দুখী নহয়, সি বহুত ভাল। মই তাৰ বিয়াৰ কথা শুনি জেলেছ হৈ পৰিছিলো, মোৰ কিন্তু ইমান কথা ভবাই নহ'ল পাগল মনটোৰ কাৰণে। চৰি ৰাগ। একো নাই সংগীতা, প্লিজ ট্ৰাই টু আণ্ডাৰষ্টেণ্ড মি। বুজিলো, ইমান ভাল লাইফ পাৰ্টনাৰ পোৱাটো সঁচাকেই তোমাৰ লাগ, বহুত মৰম দিব জানমণিয়ে তোমাক দাদা। কালু, মোৰ ভণ্টি ডাঙৰ হ'ল ৰে। তেনেহ'লে আমিও যাওঁ, কিন্তু এটা কথা, জানমণি আৰু ৰাগৰ বিয়াত আপোনালোক কিন্তু আহিব লাগিব দেই। নিশ্চয়, মোৰতো আগৰ পৰাই ইচ্ছা আছিল ৰাগক দৰাৰ হাজত চোৱা। দেই, মোৰ বিয়াত নহয় অ, জানমণিৰ বিয়াত। কালুদা, ডেৰ লাখ। থেংক ইউ থেংক ইউ থেংক ইউ। এইটো লোৱাৰ আগতে মোৰ স্পেকযোৰ থাৰ্টিনত পৰি গৈছিলে না? অ'কে, এটা লাষ্ট কুৱেশ্যন, আকৌ কুৱেশ্যন, লাষ্ট কুৱেশ্যন, ঠিক আছে সুধ। এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ প্লাছ চি স্কুৱাৰ নুসুধো। আপুনি বিয়া পাতিলেনে? বিয়া বিয়া ঐ, বিয়া পাতিবলৈ টাইমেই পোৱা নাই, ভাল ছোৱালী আছে নেকি? টেনচন লোৱাৰ প্ৰয়োজন নাই নহয়, মইতো কওঁ টেনচনক পেনচন দিয়া। মই আচলতে ঘটকহে, এখেত মোৰ বিজনেছ পাৰ্টনাৰ চালিয়া। মোৰ চাইজৰ ভাল ছোৱালী পামনে এজনী? ছোৱালী চাইজ লৈ কথা নাই নহয়, প্ৰাইজ লৈহে কথা, হয়নে? মোৰ ভণ্টিৰ বাবে লাখৰো এজন ল'ৰা বিচাৰি দিব পাৰিবনে? মই ডাঙৰ দায়িত্বৰ পৰা আজৰি হ'ব বিচাৰিছোঁ। লাখত নহয়, হাজাৰত কিন্তু এজন আছে। ঐ ঐ, তই কিন্তু মোৰ বিজনেছত ইন্টাৰভেন্স কৰিছ। ইন্টাৰভেন্স নহয় অ দেউ, ইন্টাৰফেয়াৰ। সেইটোৱে, কিবা এটা তো ফেয়াৰ কৰি আছ। কোনো সেইজন মই। মই কি কমেডিহে কৰিলোঁ নেকি? অ কাইদেউ, বৰ ভোক লাগিছো। মোৰ সেইটোকে খা, যিটো ভোক লাগি আছে একেবাৰে চুপাই পেলাম। ৰাঘহঁতৰ ঘৰত চাগে ভাত হৈ গ'ল, ব'ল। অৰি, ভাত ক'ৰ পৰা খাব? বজাৰৰ বস্তু আমাৰ গাড়ীতে পৰি আছে। ৰাইট ৰাইট, যাওক লৈ আহক। অ' বছ, আৰু এটা কথা, আপুনি আজিৰ পৰা উলালা নক'ব, মোৰ মুখৰ পৰা ফটকৈ ৰেডিঅ' ওলাই আহে, কাৰণ উলালা ৰেডিঅ' হাৰ্দিন হাৰপাল। ইয়া